আজি আমাৰ পথাৰত দ্বিতীয় দিন আৰু আমাৰ লগত আজি কোনে আহিছে গম পাইছেনে? এই আছক মা আহিছে আজি একদম পুৰা হাই ফাই দাৱনী, তেওঁ পুৰা ঢেৰ লৈছে আকৌ দেই পইচা, একদম এটকা দুটকাত মানে নাহে বোলে, একদম ঢেৰ হ'বলৈ। আৰু সেইকাৰণে আমি খানাটো অকণমান স্পেচিয়েল ৰাখিছোঁ, আপোনালোকক দেখাই দিওঁ কি আজি খানা ৰাখিছোঁ। এয়া ভাত আৰু এফালে লাই শাক, তাৰপিছত এয়া হাঁহ মাংস গোটা ভজা, আৰু এয়া কোমোৰা আৰু আলু দিয়া, এফালে দালি। একদম আমাৰ আজি খানা বঢ়িয়া। মা কেনেকুৱা লাগিছে পথাৰত খাই? ভাল লাগিছে, টেষ্টি না? আকৌ তোমাৰ ভোট জলকীয়া, এইয়া পথাৰত আকৌ ভোট জলকীয়া মোক অকণমান দিবা, বেছি নালাগে। দামী দাৱনী যে, সেইকাৰণে দামী খানা আজি। ভাত পানী খাই লৈ মই আকৌ যাবলৈ গ'লোঁ। তাৰপিছত দেখিছে নহয় ধানবোৰ খুব ভাত কাটিছে দেই, খুব ভাত কাটিছে, একদম ধানৰ পাতে কৈছোঁ নহয় তেজ উলিয়াই দিছেগৈ। কেনেকৈ সোনকালে শেষ কৰোঁ দাই, সেয়াহে লাগিছোঁ আৰু। ধান দোৱা 2 বজাতে সামৰিলোঁ, সামৰি পেলাই ভাবিলোঁ কালি যিখিনি দাই গৈছোঁ সেইখিনি আকৌ ধুনীয়াকৈ বান্ধি পেলাই ঘৰলৈকে লৈ যাওঁ, কাৰণ আমিতো সদায় আহি থাকিব নোৱাৰোঁ। সেইকাৰণে আমি কি কৰোঁ, এয়া দাই মেলি বান্ধি কুন্ধি ঘৰত থৈ আহোঁ। ইফালে মায়ে বস্তু বাহানিবোৰ সামৰিছে আৰু বেগত ভৰাইছে, আৰু আমি দুয়োজনে এয়া ধান বান্ধি আছোঁ, তাৰপিছত গাড়ীখনতে গৈ পেলাই ঘৰত থৈ দিমগৈ। তাৰপিছত আমাৰ আৰু 3 বিঘা মাটি আছে, আমি তাৰ সেই পথাৰ চাবলৈ যাম। এয়া আহি পাই দেখিলোঁ নহয়, এইডোখৰ চাওকচোন বাৰু, কোন মানুহে এনেকুৱা কৰিছে নাজানো, গম নাপাওঁ, কিন্তু এইটো এনেকৈ ঘূৰণীয়াকৈ কাটি পেলাই লৈ গুচি গ'লগৈ জানেনে। আহি পাই আমি আচৰিত, মানে কোনে কৰে এনেকুৱা গম নাপায়, একদম পথাৰৰ সোমাজত এনেকৈ কাটি পেলাই গুচি গ'লগৈ। কি আচৰিত মানুহ বাৰু, ভাবকচোন, এই চাওকচোন চাওক এনেকুৱা কৰে জানো বাৰু মানুহে। ইমান বেয়া লাগিছে নহয় ধানখিনি দেখি জানেনে। তাৰপিছত এয়া পথাৰ লুংলুঙীয়া ৰাস্তাৰে আমি সোমাই গৈ এয়া ধাননিখন চাইছোঁগৈ, ধুনীয়া হৈছে ধান, ধুনীয়া হৈছে। আৰু কয় বোলে মানুহে বেছি ধুনীয়া হৈছে ক'বলৈ নাপায়, সেইকাৰণে লক্ষ্মী আই বোলো দুখ চুখ নিদিবা আৰু, কিন্তু ভাল হোৱা দেখিছোঁ সেইকাৰণে মনটো ভাল লাগি গৈছে। এয়া মা আৰু মই ধুনীয়াকৈ ধানখিনি চালোঁ কেনেকুৱা হৈছে কি নহৈছে। মায়ে এইবাৰহে চাবলৈ আহিছে, যোৱা এবছৰ আহিবই নোৱাৰে, তেখেতে মানে গাড়ীত উঠিলে তেখেতক মূৰ ঘূৰোৱা যেন লাগে, সেইকাৰণে তেখেতে আহিব নোৱাৰে। এইবাৰ বোলো আপোনাৰ মূৰ ঘূৰালৈ ঘূৰাব ব'লক আমাৰ লগত, মুঠতে যাবই লাগিব, ধৰি বান্ধি অনাৰ নিচিনাকৈ আনিছোঁ। তাৰপিছত আৰু আমাৰ চাই মেলি হৈয়ে গৈছে, আমি এতিয়া ঘৰলৈ উভতিম। আৰু এনেদৰে মানে আপোনালোকৰ ওচৰৰ পৰা আমি বিদায় লৈছোঁ, আৰু আপোনালোকে আমাৰ পথাৰ দেখিলে এমাহে ৰাস্তাই খোজেই কাঢ়িব পৰা নাই, মোক ধৰি ধৰি আহিছে, ৰাস্তাটো যে সৰু। তাৰপিছত এতিয়া আমাৰ ভিডিঅ'টো ইমানটা সামৰণি মাৰিছোঁ, এতিয়া আমি যাওঁ ঘৰলৈ। ভিডিঅ'টো চাই কেনে লাগিল জনাব, আৰু লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ আহিছোঁ, বাই বাই, লাভ ইউ অল।